গতিকে কাকুতিৰ ৰচনাত কিছুমান বিশিষ্ট শব্দ সম্ভাৰ আছে আৰু এইবিলাকে নানান সৌন্দৰ্যৰ কণিকা ইয়াত ছটিয়াই থৈছে। সাহিত্যৰ ৰচি বেজবৰাৰ দৰে তেওঁৰ কিছুমান নিজা কৌশল আছিলে। প্ৰচুৰ সংস্কৃত শব্দ শ্লোক কাব্যাংশই তেওঁৰ ৰচনাসমূহ গধুৰ কৰি থৈছে হয়, কিন্তু সেইবোৰ তেওঁ বিষয় অনুসৰিহে প্ৰয়োগ কৰিছিল। সুৱদি সুৰীয়া অসমীয়া মাত কথাত তেওঁ যিবোৰ প্ৰয়োগ কৰিছিল তাৰ মাজত কেইটামান মই উলিয়াইছোঁ, চবটো উলিয়াব পৰা নাই। হাচনিয়াৰ, আৰ বজাৰ, টাও, নাকজৰী, খিলাজৰী, বুলাই, ঔ বিজলুৱা ইত্যাদি। হাচনিয়াৰ মহিলাৰ মহাসভাত তেওঁ মহিলাসকলৰ কথা কৈছে যে মহিলাই দেশ চলাব পাৰিব, তেওঁলোক সুদক্ষ হাচনিয়াৰ যিয়ে টকা পইচা জমা কৰি থ'ব পাৰে, বেয়াকৈ খৰচ নকৰে, তেওঁলোক ভাল হাচনিয়াৰ। আকৌ পুৰুষে আৰু দেশখন লুটি খাব নোৱাৰে, আৰ বজাৰৰ জন্মৰি, আৰ বজাৰ লুকাই লুকাই কৰা দুৰ্নীতি, এই পইচা লৈ পইচা দি যিবোৰ দুৰ্নীতি কৰে সেইখন আৰ বজাৰ। আকৌ কবিতাবিলাক যে ভাল নহয়, কিছুমান কবিতা সেইবিলাকৰ প্ৰসংগত কৈছে সেইবোৰে কবিসকলৰ হৃদয়কে যথেষ্ট পৰিমাণে তাও দিব পৰা নাই, তাও মানে তাপ, পাঠকৰ অন্তৰ কেনেকৈ তপত কৰিব। তাৰপিছত আটাইবিলাকতো নকওঁৱে মই, আৰু কৈছে যে এই ঔ বিজলীয়া ল'ৰাটোৰ লগত উপায় দিহা নাই, বান্ধিলেও বান্ধ নাখায়, ধৰিলেও ধৰা নিদিয়ে। ঔ বিজলুৱা চুলেই যিটো হাতৰ পৰাই পিছলি যায়, ধৰিব নোৱাৰি। বেজবৰুৱাৰ সাধুকথাৰ মতে আগৰ দিনৰ চোৰবিলাকে ৰাতি ঔ বিজল সানি আহিছিল যাতে ধৰিলে, গৃহস্থে ধৰিলে চোৰে মূৰ পুলুকাটি পলাব পাৰে। গতিকে ঔ বিজলুৱা ল'ৰা কৃষ্ণ চোৰ ধৰা যশোদাই কৈছে এই ঔ বিজলুৱা ল'ৰাটোকে ধৰিব নোৱাৰি, একোৰে বলে নোৱাৰি। তাৰপিছত বুলাই বুলি যে কৈছে, বুলাইটো ইমান সুন্দৰ শব্দ। বুলাই মানে ৰং বুলোৱা নহয়, খোজৰ বুলনিটোৰ নহয়, বুলাইটো এনেকুৱা চক্ৰেটিছে তেওঁৰ প্ৰতিপক্ষক কেনেকৈ পৰাজিত কৰিছিল, এটা এটা প্ৰশ্ন সোধে, প্ৰশ্ন সোধোতে যিটো উত্তৰ দিব প্ৰতিপক্ষই, যিবোৰ ক'ব চক্ৰেটিছে মানি যাব, চব মানি যায়। এনেকৈ বুলাই লৈ থাকে। বুলাইটো কি, আমি যেতিয়া সাপ লুডু খেলোঁ, গুটি এঘৰ এঘৰ এঘৰকৈ নি থাকোঁ ন ওপৰলৈ, সেইটোৱে গুটি বুলোৱা, বুলাই বুলাই লৈ যাওঁ। এতিয়া চক্ৰেটিছে প্ৰতিপক্ষক তেনেকৈ বুলাই বুলাই লৈ গৈ আছে আৰু প্ৰতিপক্ষই দেখিছে মোৰ চব কথা মানিছে চক্ৰেটিছে, বুলাই বুলাই নিনি সাপৰ মুখত পেলাই দিলে, তুমি যে এইটো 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 কথা ক'লা, তেতিয়াহ'লে এই কথাটো নহয় বুলি কোৱাচোন, তেতিয়া প্ৰতিপক্ষই নোৱাৰে, তেনেকৈ বুলাই বুলাই লৈ যোৱা, বহুত সুন্দৰ শব্দ এইটো। তাৰপিছত নিজা শব্দ সৃষ্টি কৰিছিল, পুৰুষৰ বল বাহুত, তিৰোতাৰ বল জিভাত, এইটো ভাল শব্দ এটা। তাৰপিছত প্ৰচলিত লোকধাৰণাৰ মতে সমালোচনা সাহিত্য হ'ল সাহিত্যৰ প্ৰকাৰসমূহৰ ভিতৰত ৰসহীন, জটিল, যুক্তিনিষ্ঠ, তথ্য নিৰ্ভৰ। সমালোচনাৰ মাজত সৌন্দৰ্যৰ সৃষ্টি কৰা কঠিন আৰু প্ৰায় অসম্ভৱ। কিন্তু বিস্ময়কৰভাৱে কাকতিৰ সমালোচনা সাহিত্যৰ এক বিশাল সংখ্যকে এই প্ৰত্যাহ্বান গ্ৰহণ কৰি সৌন্দৰ্যৰ কণিকাৰ ভৰা সমালোচনা সাহিত্যৰ সৃষ্টি কৰি গ'ল। প্ৰকৃততে ৰস আৰু অলংকাৰৰ নিপুণ বিতৰণৰ যোগেদিয়ে কাকতিয়ে কবিতা, কথা কবিতা, বিশ্ব সাহিত্য, মনোৰম আখ্যানসমূহ আৰু অসমৰ শংকৰী সাহিত্যৰ এনে মনোময় ৰূপ দাঙি ধৰিলে যে আজিলৈকে পাঠকৰ চিন্তা আৰু অনুভৱে সেইবোৰৰ মাজতে পৰিভ্ৰমণ কৰি আছে। ৰসহীন বা জটিল একোটা বিষয় কাকতিৰ ৰচনাৰ গুণত সৰহ আৰু সৰল হৈ উঠাৰ অজস্ৰ প্ৰমাণ আছে। উদাহৰণস্বৰূপে কথা কবিতাৰ বিষয়ে কাকতিয়ে প্ৰাঞ্জলভাৱে কৰা আলোচনাৰ লগে লগে অসমীয়া পাঠকৰ বাবে কথা কবিতাৰ ৰস গ্ৰহণ সহজসাধ্য হৈ পৰে। কাকতিয়ে আঙুলিয়াই দিছিল যে কথা কবিতাৰ প্ৰতিটো চিত্ৰৰ আঁৰতেই উৰণি লোৱা ভাৱ একতা থাকে। তেওঁ এনেকৈ বুজাইছিল যে ৰূপকৰ চলেৰে দুৱৰাই তেখেতৰ প্ৰহেলিকাময় জীৱনৰ ব্ৰতৰ কথা ঠায়ে ঠায়ে ঠাৰেৰে কৈছে। ভাৱময় জীৱনত আদৰ্শ আৰু সৌন্দৰ্যৰ কি ঘাট প্ৰতিঘাত হয়, ভাবুকত বাজে আন এটাৰ উপলব্ধি কৰিব নোৱাৰে। অলপ বাদ দিছোঁ মই। ৰঘুনাথ চৌধুৰীৰ চৰাই কবিতাসমূহৰ প্ৰতিও কাকতিয়েই প্ৰথম মানুহৰ মনত আদৰ আৰু প্ৰশংসাৰ ভাৱ উপজাই দি কবিতাসমূহক অসমীয়া সাহিত্যত নিগাজি কৰে। দহিকতৰা নামৰ ৰচনাখনি অথবা দহিকতৰা পুথিখনৰ পাতনিত সুৱদি সুৱলা সৌন্দৰ্যময় ভাষাৰ যোগেদি কবিগৰাকীয়ে যি আলোচনা কৰিছে সেই সমালোচনা সাহিত্যৰ মাজত থকা সৌন্দৰ্যৰ অন্যতম শ্ৰেষ্ঠ উদাহৰণ কাকতিয়ে কৈছে, দহিকতৰাৰ বিষয়ে কৈছে। কোনোবা দূৰ আনন্দসাগৰৰ ঢৌ খলকনি এটি চৰাইৰ মাতৰ ভিতৰ দি জড় চেতন জগতক আঘাত কৰি ব্যাকুল কৰি তুলিছে। চৰাইৰ মাতটো
ক'ৰ পৰা যে আহিছে চৌধুৰীয়ে কোৱাতকৈ কাকতীয়ে যেন বেছি সুন্দৰকৈহে কৈছে। আকৌ এনেকৈ কৈছে, ই ডেকা কবিৰ প্ৰেমিকা বসন্ত ৰাণীৰ দুগালত হেঙুলি বোলৰ কুমকুম চন্দন সানিদেৱৰ স্পৃহা থকা প্ৰেমৰ পুৱতি গীত নহয়। ই কোনোবা দূৰ অতীতৰ আশাৰ পদুমৰ স্মৃতি বিজড়িত সন্ধ্যা ৰাগিনী। বহুত অৰ্থ আছে এইটো লাইনৰ ভিতৰতে। এইটো লাইনতে গোটেই কবিজনৰ অতীত বৰ্তমান সামৰি থোৱা আছে ইংগিতেৰে ৰূপকেৰে। আৰু কৈছে কেতেকীৰ প্ৰসংগত, কেতেকী নামৰ চৰাই কবিতাটোৰ প্ৰসংগত কৈছে, কেতেকী মাথোন এটি স্বৰ এটি প্ৰহেলিকা। আৰু কৈছে যে কেতেকীৰ ইমানেই সৌন্দৰ্যৰ জেউতি আছে, দুটাটা পদ আনি আলোচনা কৰিলে ফুল ছিঙি আনি ফুলনিৰ সৌন্দৰ্য বুজোৱাটো যেনহে হ'ব। এইখিনিতে মন কৰিব পাৰি যে কাকতিৰ সমালোচনাসমূহত এটি তুলনামূলক দৃষ্টিভংগী প্ৰকাশ পায়। এইবোৰে তেওঁ ৰচনাৰ এটি বিৰল সৌন্দৰ্য আৰোপ কৰে। যতীন্দ্ৰনাথ দুৱৰাৰ কথা কবিতাৰ প্ৰসংগত আলোচনালৈ টানি অনা ৱৰ্ডচৰ্থৰ কবিতা তুৰ্গেনিভৰ ৰচনা, ৰঘুনাথ চৌধুৰীৰ কবিতাৰ লগত তুলনা কৰা ৱৰ্ডচৰ্থ, টেনিছন, বাইৰণ, কলৰিজ আদি ইংৰাজ কবি আৰু বাল্মীকি, ভৱভূতি, কালিদাস ইত্যাদিৰ উদাহৰণে ৰচনা সৰহ সুখপাঠ্য সুন্দৰ কৰিছে। এইবাৰ আমি আহিম কাকতিৰ বাক্য নিৰ্মাণৰ সৌন্দৰ্যলৈ। আপোনালোকে আচৰিত মানিব, সমালোচনা সাহিত্যৰ বাক্য ইমান কাব্যিক, ইমান সুন্দৰ হ'ব পাৰে, কিন্তু ই মূল বক্তব্য লেহুকা কৰা নাই, লেটু সেতু কৰা নাই, তাৰ জোৰ বঢ়াইছেহে। কেইটামান মই চুটিকৈ কৈছোঁ। নামঘোষাৰ বিষয়ে কৈছে, সাহিত্য হিচাপে নামঘোষাৰ মূল্য এই মহান ৰসত, মানে ভক্তি ৰসত। শৰৎ কালত সেই চিৰপৰিচিত গিৰি, নৈ, বন, উপবন আদিয়ে বিমল কান্তি ধাৰণ কৰাৰ দৰে এখন ছবি আপোনালোকৰ মনলৈ আহি যাব। শৰৎ কালত জোনৰ পোহৰত, এতিয়াতো ৰাস হৈয়ে গৈছে, নদী, গিৰি ইত্যাদি কেনেকুৱা ৰূপ ধাৰণ কৰে। চন্দ্ৰকিৰণৰ মৃদু পোহৰত চিৰপৰিচিত নৈৰ পানীৰ ওপৰত অপৰূপ জেউতি পৰাৰ দৰে ৰসময়ী ভক্তিৰ নিয়ৰতিতা নানান মূলৰ পৰা সংগৃহীত নামগোষাৰ পদপুঞ্জৰ ওপৰত এক অভিনৱ সৌন্দৰ্যৰ সম্পাত হৈছে। যেনেকে জোনাকে চিনাকি বস্তুকো অপৰূপ কৰে, ভক্তিৰ ৰেখে নামঘোষাৰ জটিল ঘোষাখিনিকো অপৰূপ সুন্দৰ কৰি তুলিছে। অলপ আগতে মই নাৰী হৃদয়ৰ কথা কৈছিলোঁ, তাত এজন পণ্ডিতৰ কথা আছে। পণ্ডিতজন বৰ ডাঙৰ পণ্ডিত আছিলে, কিন্তু তেওঁ প্ৰেমত পৰিলে, প্ৰেমত পৰি তেওঁ কৰিব নলগীয়া কাম কৰিলে, কৰিব নলগীয়া কাম কৰি তেওঁ লাঞ্ছিত হ'ল, লাঞ্ছিত হৈ তেওঁ অপমানিত হ'ল, হৈ তেওঁৰ অৱক্ষয় হ'ল। এই অৱক্ষয়টো বিখ্যাত মানুহৰ অৱক্ষয়টো জনাজাত হৈ পৰে, সকলোৱে জানিলে, তেতিয়া তেওঁক অতি বিখ্যাত যে তেওঁ এনেকুৱা হ'ল। সেইটো বৰ্ণনা কেনেকৈ দিলে, সকলো দিশ পোহৰ কৰি উল্কাৰ দৰে তেওঁ দীপ্তি তলমুখে পৰিবলৈ ধৰিলে। ইয়াতকৈ সুন্দৰ উপমা কি আছে, উল্কাটো যেতিয়া তললৈ খহি পৰে গোটেই সকলোৱে দেখে এইটো কি আহিলে, কি আহিলে, পোহৰ কৰি কৰি তললৈ, কিন্তু সি তলত পৰি এইটোকে শিলত পৰিণত হয়। পণ্ডিতজনৰো কুকীৰ্তিয়ে তেওঁক উল্কাৰ দৰে দীপ্তিমান কৰি তললৈ নমালে। এনেকুৱা সুন্দৰ বাক্য কিন্তু বৰ কম আছে। বশিষ্ঠই কামাখ্যা দেৱীক হাও দিলে, অভিশাপ, দেৱীয়ে নাৰী এগৰাকীৰ দৰে কন্দাকতা কৰি গ'ল। সেই কন্দাকতাটো কিমান কৰুণ বুজাবলৈ কি বুলি কৈছে, নিজৰ অন্তৰৰ জুইৰ দ্বাৰা দেহ পুৰি কামাখ্যা দেৱী কৈলাস মন্দিৰলৈ গৈ মহাদেৱত গোচৰ দি কান্দিব ধৰিলে। এইটো বেছি অন্তৰপৰহা হৈ গ'ল, নিজৰ দেহ পুৰি মনৰ দুখেৰে। আকৌ শুনিত কুঁৱৰী জ্যোতিপ্ৰসাদ আগৰৱালাৰ 13 নে 14 বছৰ বয়সৰ ৰচনা, বৰ সুন্দৰ নাটখন, কিন্তু বৰ বেছি সৌন্দৰ্য, বৰ বেছি নৃত্য গীত, বৰ বেছি কোমলতা, বৰ্ণনা বৰ্ণনা অমৃতেশ্বৰ চন্দ, সেইখন সমালোচনা কৰিবলৈকে কাকতিয়ে ভালকৈ দুখ গুণ আদৰাই আঁতৰাই বৰ্ণনা কৰি গৈছে, দেখুৱাই দিছে। তাত এটা মন্তব্য দিছে, সেইটো আজিলৈকে জনাজাত, যে সৌন্দৰ্যৰ ঢৌত কোমলীয়া গ্ৰন্থকাৰ উটি গৈছে, কোমলীয়া নাট্যকাৰ উটি গৈছে। তেওঁ যিহেতু মনেৰে কোমলীয়া, কেনেকৈ সুন্দৰ কৰোঁতে কৰোঁতে বিষয়ৰ গভীৰতা কোমল হৈ পৰিছে। আৰু কিছুমান গুৰুত্বপূৰ্ণ কথাও সুন্দৰকৈ কৈছে, যে সাহিত্যনো কি, সাহিত্য ধ্বনি আৰু প্ৰতিধ্বনি মাথোন, পূৰ্বপুৰুষসকলৰ ভাৱৰ ধ্বনি যাৰ হৃদয়ত পূৰাকৈ প্ৰতিধ্বনিত হয় সিয়ে সফলতা লাভ কৰে। অৰ্থাৎ পৰম্পৰা বাদ দি আমি সাহিত্য সৃষ্টি কৰিব নোৱাৰোঁ, নতুন হ'লেও আমাৰ গুৰিটো, আমাৰ চিনাকিটো, আমাৰ শিপাটো আমি এৰিব নোৱাৰোঁ।
আকৌ অলপ আগতে কৈছিলোঁ বৰগীতবিলাকে শংকৰদেৱে বৰগীত কিয় ৰচনা কৰিছিল, নিৰক্ষৰ জনতাক ভক্তিৰ কথা কেনেকৈ শিকায়, মাতি আনি বহুৱাই তেওঁ লেকচাৰ দি থাকিলে তেওঁলোকে নুশুনিব, গতিকে ভালকৈ গাব পৰাকৈ ৰাগ তাল বান্ধি একোজনক গীত শিকাই দিলে। সেই ভকতে খাগৰি কাটিব গৈও সেই নাম গালে, বৰগীত গালে, নাও বাই থাকোঁতেও বৰগীত গালে, বালিচৰত ভাতৰ চৰু জোৰোতেও বৰগীত গালে, বেলেগ এখন গাঁৱত গৈ তাত খোপনি পুতোঁতেও বৰগীত গালে। সেই বৰগীতৰ পৰা সেই গাঁৱৰ মানুহে শুনি তেওঁলোকেও শিকিলে আৰু শংকৰদেৱৰ বিষয়ে জানিলে, আধ্যাত্মিক জ্ঞান জানিলে। সেইখন গাঁৱৰ পৰা বৰগীত আন এখন গাঁৱলৈ গ'ল, আন এটা চুবুৰী গ'ল, হাবি বন পথাৰ পাৰ হৈ অৰণ্য পাৰ হৈ অন্যান্য ঠাইতো বৰগীত বিয়পি পৰিল আৰু তাৰ যোগেদি মানুহে নৱবৈষ্ণৱ ধৰ্মৰ আদৰ্শ আৰু শংকৰদেৱ গম পালে। তাৰে কি সুন্দৰ বাক্য যে পাখি লগা কাঁড়ৰ দৰে শংকৰ আৰু মাধৱদেৱৰ গীতবোৰ উৰি ফুৰি য'তে পৰিছিল ত'তে নৱ আধ্যাত্মিক ভাৱৰ গুটি সিঁচিছিল। কোমল হৰণ কাব্যত বৰ শুৱনি এটা বাক্য আছে, এইটো নকোৱাকৈ মই নোৱাৰিছোঁ, যে উষাই অগ্নিগড়ৰ ভিতৰত থাকি য'ত কোনো পুৰুষৰ মুখ দেখা নাযায়, পিতৃকো দেখা নাপায়, তাত থাকিয়েই অনিৰুদ্ধৰ প্ৰেমত পৰিলে, তাত থাকিয়েই গোপনে অনিৰুদ্ধৰ লগত তেওঁৰ বিবাহ হ'ল আৰু তেনেকেই উষা অনিৰুদ্ধৰ মিলন হ'ল। এই বৰ্ণনাটো কি বুলি কৈছে, অনবৰুদ্ধা ছোৱালীয়ে ক'ৰবাত কাৰোবাক দেখি ভাল বেয়া সপোন দেখিলেও দেখিব পাৰে, কিন্তু বতাহ সোমাব নোৱাৰা ফুলৰ পাকৰিত যে ক'ৰ পৰা পৰুৱা আহি পৰে সেইটোহে বৰ বিস্ময়কৰ। আমি ফুলৰ কলি এটা একেবাৰে বন্ধ কলিটো কেতিয়াবা খুলি চালোঁ, ভিতৰত পৰুৱা এটা ঘূৰি ফুৰা নেদেখোঁ জানো, ইমান অসম্ভৱ কেনেকৈ সম্ভৱ হয়। সেইটোৱে উষাৰ প্ৰাণত কেনেকৈ প্ৰেম আহিলে, অগ্নিগড়ৰ মাজত থাকি তুলনাটো বতাহে নোচোৱা ফুলৰ কলিটোৰে উখোৱা তাৰ ভিতৰত আকৌ প্ৰেমৰ সপোনটোৱে পোখা মেলিলে, ইমান সুন্দৰ বৰ্ণনা। আৰু এটা বৰ্ণনা মই বৰ ভাল পালোঁ, অংকীয়া ভাওনাৰ প্ৰসংগত কৈছে, অংকীয়া নাটবিলাকত সূত্ৰৰ ধাৰে গোটেইবোৰ বুজাই দিয়ে যে এতিয়া কৃষ্ণ আহিব, এতিয়া গোপী আহিব, এতিয়া দৈত্য আহিব, এতিয়া এখন যুঁজ হ'ব তোমালোকে চাবা। সেই কথা কি কৈছে, ভাওনাখন যেন এখন ডাঙৰ মানচিত্ৰ বেৰত আঁকি থোৱা আৰু গোটেই ভাওনাখন যেনিবা বেৰত আঁৰি থোৱা মানচিত্ৰ, সূত্ৰধাৰে সেই চিত্ৰবোৰ আঙুলিৰে বুজাই দিয়াৰ দৰে নাটৰ ঘটনা পৰম্পৰা আৰু সেইবোৰৰ তাৎপৰ্য ৰাইজক বুজাই দিয়ে। ইমান সুন্দৰ নাটকখনক এখন চিত্ৰৰ লগত তুলনা কৰিছে। এতিয়া আমি সামৰি মাৰ, বৰ বেছি নাই তথাপিও অকণমান আছে, এক পৃষ্ঠা দুই পৃষ্ঠা আছে। ভাৱ আৰু বিষয়ৰ সৌন্দৰ্যলৈ আহিছোঁ। সংস্কৃত সাহিত্য বিশেষকৈ কাব্য সাহিত্যৰ গভীৰ সোৱাদ পোৱা পণ্ডিতপৰ্বৰ কাকতিৰ মনত নাৰীৰ মন, নাৰীৰ হৃদয়, নাৰীৰ সৌন্দৰ্যৰ প্ৰতি শ্ৰদ্ধা আৰু কৌতূহল হয়তো সকলো সময়তেই নানা ৰূপত বৰ্তি আছিলে। মই যিটো কৈছোঁ পাতালি গংগা, সেইটো চাগে কাকতিৰ মনৰ মাজতো আছিলে, এটা কৌতূহল। অসমীয়া সাহিত্য অধ্যয়নৰ মাজত ইংৰাজ কবিৰ কবিতাৰ যোগেদি তেওঁ যেতিয়া প্ৰিয়তমাৰ পৰশত গছলতা মুঞ্জৰিত হোৱাৰ বিষয়ে থকা প্ৰবচনৰ কথা কয়, তেতিয়া তাত আহি পৰা সংস্কৃত কাব্যত থকা নাৰীৰ বিষয়ে কিছু মনোৰম ধাৰণা, বৰ সুন্দৰ কথা, আপোনালোকে মন দি শুনিব। কবি টেনিছনে কৈছিল, ফৰ হাৰ ফিট হেভ টাচড দ্য মিডোজ এণ্ড লেফ দ্য ডেজিছ গে, অৰ্থাৎ প্ৰিয়তমাই ভৰিৰে পথাৰখন চুই দিলত ডেজী ফুলবোৰ জকমকাই উঠিল। তাৰে আত ধৰি কাকতিৰ সৌন্দৰ্য পিপাসু মনে মনত পেলাইছে সংস্কৃত সাহিত্যৰ প্ৰচলিত বিশ্বাস। বিশ্বাসটো কেনেকুৱা, তিৰোতাৰ পৰশত প্ৰিয়ংগু মুখত লোৱা মদিৰা ফুৱাই দিলে বকুল, পদাঘাত কৰিলে অশোক, চকুৰে চালে তিল, আলিংগন কৰিলে কুৰুবক, পৰিহাস বাক্যত মন্দাৰ, মিচিকীয়া হাঁহিত চম্পক, মুখৰ বতাহত আমফুল, গীতত নাগেশ্বৰ আৰু সন্মুখত নৃত্য কৰাত মণিৰাজ ফুল ফুলি উঠে। নাৰীক লৈ সংস্কৃত সাহিত্যত ইমান সুন্দৰ সুন্দৰ কিছুমান ধাৰণা আছিলে। সংস্কৃত কাব্য আৰু সংস্কৃত নাটত এইবোৰ বৰ্ণনাটো আছে। শ্ৰী হৰষৰ ৰত্নাৱলীখনতে আছে নেকি, যে ৰাণী ক'ত আছে, ৰাণীয়ে এতিয়া তেওঁৰ পদাঘাতেৰে কুৰুবক ফুল ফুলাবলৈ ফুলনিলৈ গমন কৰিছে, এনেকুৱা ধৰণৰ বৰ্ণনা কিছুমান পুৰণি কাব্যত বৰ সুন্দৰ।
অন্য এটি প্ৰবন্ধত নাৰীৰ সৰ্বত্যাগী প্ৰণয়ৰ বিফলতাৰ যি কাৰুণ্য, নাৰীয়ে সমগ্ৰ দি দিব পাৰে প্ৰেমৰ কাৰণে, কিন্তু যেতিয়া বিফল হয় তাৰ যিটো কাৰুণ্য সেই তাৰ বিষয়ে এনেকৈ কৈছে, বৰ সুন্দৰকৈ কৈছে, ই যদি বাস্তৱিকেই শূন্য হয়, ই এনে শূন্য য'ত সকলো ৰূপ জংকাৰ মাৰ গৈ আছে, ই এনে অৰূপ য'ত সকলো ৰূপ হানমিহলি হৈ আছে, ই যদি বৰণ নোহোৱা হয় তেন্তে সূৰ্যৰ পোহৰৰ দৰে অবৰ্ণ য'ত সাতোটা ৰং মিহলি হৈ আছে, নাৰী হৃদয় নামৰ পাঠটোত আছে। কাকতিৰ প্ৰিয় বিষয় দান্তে বিয়েত্ৰিছ চণ্ডীদাস ৰামীৰ নিষ্কলুষ প্ৰণয়। সাহিত্য আৰু প্ৰেমৰ মাজেদি সংসাৰৰ মায়াজগতৰ নানা ৰূপে নানা ৰঙে চমকনি তোলা প্ৰণয়ৰ বিচিত্ৰ কাহিনী তেওঁ বৰ্ণনা কৰিছে। এইবোৰৰ মাজেদি দেহা পৰহি যোৱা প্ৰণয় লীলাৰ চপলতাৰ লগে লগে প্ৰেমৰ কাৰুণ্য ত্যাগৰ মাধুৰীও প্ৰকাশ পাইছে। কাকতিয়ে পৰকীয়া প্ৰেমৰ বিষয়েও আলোচনা নকৰাকৈ থকা নাই। প্ৰেমক তেওঁ সকলো শুভ অশুভ দিশৰ পৰা বিচাৰ কৰি চাইছে। কবিৰ অহৈতুক প্ৰীতি, পণ্ডিতৰ ভূমাস্পৃহা, নাৰী হৃদয় আদি লেখাত প্ৰণয়ৰ ৰঙা নীলা কজলা ক'লা নানা ৰং ফুটি উঠিছে। সেই ৰঙৰ চমকনিয়ে এক বিৰল সৌন্দৰ্য সৃষ্টি কৰি অসমীয়া পাঠকক আজিলৈকে মোহাবিষ্ট কৰি থোৱা দেখা যায়। অন্য এটি অপৰূপ বিষয় পৰিচয় দান কৰি কাকতীয়ে অসমৰ মানুহক আপ্লুত কৰি থৈছে, সেই বিষয়টি হ'ল সাহিত্যত কৰুণ ৰস। প্ৰকৃততে সমগ্ৰ মানৱৰ মাজত বিয়পি থকা এই কৰুণ ৰসৰ শক্তিৰ বিষয়ে কাকতীৰ নিৰ্দেশনা প্ৰকৃততে বিস্ময়কৰ। আনন্দ আৰু বেজাৰ, হাঁহি আৰু অশ্ৰু, সুখ আৰু দুখৰ অভিন্নতাৰ বিষয়ে তেওঁ এনে মসৃণভাৱে উনুকিয়াই কৈছে যে অনুভৱী পাঠকৰ হৃদয় জোকাৰি খাই নুঠাকে নাথাকে। তেওঁৰ মতে চৈতন্যৰ উদয়ৰ পৰা মৰণলৈকে মানৱ জীৱন এটি সুদীৰ্ঘ কাৰুণ্যৰ আৱেগ মাথোন নাইবা গভীৰ নৈৰাশ্যৰ দীৰ্ঘ নিশ্বাস। হাঁহি আৰু কান্দোন একে, সুখ আৰু দুখ একে, আনন্দ আৰু বিষাদ একে, এই কথাটো বুজি পাবলৈ এটা গভীৰ মানসিক অৱস্থা লাগে। খুব সৰলকৈ সংক্ষেপকৈ একেবাৰে সাধাৰণভাৱে বুজাবলৈ হ'লে আমি যেতিয়া এখন অতি দুখৰ চিনেমা চাওঁ, অতি দুখৰ নাটক চাওঁ, চাই যেতিয়া আমি চকু পানী মচি থাকোঁ, মচি মচি কওঁ ইমান ভাল লাগিলে, ইমান ভাল নাটক এখন চালোঁ, আমি কিন্তু কান্দিছোঁ, কিন্তু আমি অতি আনন্দ পাইছোঁ, সেইটোৱে আনন্দৰ বিষাদ প্ৰকৃততে একে, আৰু এটা নাথাকিলে আনটোৰ অৰ্থ একেবাৰেই নাই। এই কথাখিনি ফঁহিয়াই দেখুৱাবৰ বাবে আৰু সুখে কেনেদৰে মানুহক বিহ্বল কৰিও এক প্ৰকাৰ প্ৰেৰণাৰ যোগান ধৰিব পাৰে, সেই কথা ব্যাখ্য কৰিবৰ বাবে কাকতিয়ে চমকপ্ৰদ কৌশল লৈছে। তেওঁ ইটালী দেশৰ চিত্ৰকৰ মাইকেল এঞ্জেলোৰ মাজত সেই প্ৰেৰণা দেখা পাইছে আদিকবি বাল্মীকিৰ মাজত, ভৱভূতি কালিদাস আদি ভাৰতীয় কবি নাট্যকাৰৰ পৰা হোমাৰ, ডান্টে, শ্বেক্সপিয়েৰে, মেথিউ আৰ্নল্ড, উমৰ খেমৰ ৰচনাৰ নানা উদ্ধৃতি চয়ন কৰি তেওঁ কৰুণ ৰসৰ জয়গান গাইছে। তুলনামূলক দৃষ্টিভংগীৰ এই ৰচনাখন শ্ৰেষ্ঠতম উদাহৰণ সাহিত্যত কৰুণ ৰস। তেওঁৰ সিদ্ধান্ত, এই ভীষণ ৰসতেই সাহিত্যৰ জীৱন, কেতিয়াবা উত্তাল তৰংগৰ দৰে, কেতিয়াবা কুলু প্ৰবাহিনী স্ৰোতৰ দৰে নানা মূৰ্তিৰে সাহিত্যত কৰুণ ৰসৰ জয়গান প্ৰকাশ পায়। তেওঁ আকৌ কৈছে, জগতৰ অমৰ কাব্যবোৰ অনেক সময়ত জীৱন শ্মশানৰ হাহাধ্বনি, অনেক সময়ত গভীৰ নৰেশ্বৰ মৰ্মভেদিচা। অসমীয়া পাঠকে আগতে অনুভৱ নকৰা এই বিষয়টো কাকতিৰ পৰাই প্ৰথমে অনুভৱ কৰিব শিকিছিল আৰু চামে চামে শিকি আছে। অনুবাদ দক্ষতা তেওঁৰ নান্দনিকতাৰ অন্যতম গুণ। পেষ্টৰেল পয়েমছবোৰক তেওঁ বুলিছে কানন কবিতা, বৰগীতক বুলিছে নবেল নাম্বাৰ্ছ, সংস্কৃত আৰু ইংৰাজী সাহিত্যৰ অসংখ্য কবিতাৰ একোটুকুৰাকৈ তেওঁ প্ৰয়োজনমতে আলোচনা কৰোঁতে সুন্দৰকৈ, শুৱলাকৈ, লাৱণ্যময়কৈ অনুবাদ কৰিছে, সিও তেওঁৰ ৰচনাৰ সৌন্দৰ্য। তেওঁৰ ৰচনাসমূহ একে সময়তে গভীৰ, জটিল, সৰহ, সোৱাদ, প্ৰণয় আৰু কাৰুণ্যৰ ব্যাখ্যাৰ পৰা ৰচনাৰ মাজত ব্যতিক্ৰম দেখা যায়। ডাৱৰ, মহিলাৰ মহাসভা এই দুখন ৰচনাত য'ত হাস্য আৰু ব্যংগই অন্যতম সৌন্দৰ্যৰ সৃষ্টি কৰিছে। এইখিনি আলোচনালৈকে দেখা গ'ল যে পণ্ডিত গৱেষক বাণীকান্ত কাকতীয় ৰচনাৰ একাংশ কোমল সৌন্দৰ্যৰ ভৰপূৰ, কিন্তু কেৱল ফুলতৰা গানৰ কোমলতাই জানো নান্দনিকতাৰ শেষ কথা বোধকৰ নহয়। বিষয়ে যিটো বিচাৰে আৰু উপভোক্তাৰ মনে চিতে যিটো খাপ খাই পৰে তাৰ লগত সমানে খোজ দিব পৰাটোহে সাহিত্যৰ নান্দনিক গুণ। এসময়ৰ অসমীয়া সমাজ জনাজাত হৈ পৰা বাঁহী প্ৰতিপিকাৰ যুঁজ, ৰজনীকান্ত বৰদলৈ আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ
ধৰ্মীয় দৰ্শনৰ মাজত হোৱা যুঁজত বাণীকান্ত কাকতীয়া আছিল বেজবৰুৱাৰ পালি সেনাপতি। মহেশ্বৰ নায়কৰ ভাষাত বেজবৰুৱাৰ তলে পালি সেনাপতি ভৱানন্দ পাঠকো ব্যংগৰ চেঙাতেল জৰাত কমজন বেজ নাছিল। তেওঁৰ শ্বেতবোৰৰ শিৰোনামবোৰতে সেই ব্যংগ ৰঞ্জিত হৈ পৰিপিকা পক্ষ ক্ষত বিক্ষত কৰিছিলগৈ। এই শিৰোনামবোৰ এনেকুৱা আছিলে তেওঁৰ লেখাৰ। চৈতন্য দামোদৰ সমাগম লীলা, যশস্পতি বাবুৰ খেমদা, খেমদা হ'ল এবিধ বাইজী নাচ, যশস্পতি বাবু হ'ল ডাঙৰ পণ্ডিত, আৰু হাকিমী ছালৰ অভূত বিড়ম্বনা, বৃহৎ দলৈ বৃহৎ সমস্যা, বৰদলৈ নকৈছে নহয় বৃহৎ দলৈ বুলি কৈছে, সনাতন ধৰ্মৰ লংগৰ, মানে ইয়াতে সামৰণি লংগৰ পেলালে আৰু সনাতন ধৰ্মৰ লংগৰ, আকৌ বৰদলৈৰ বাম মিলেনা। বাম মিলেনাটো কি, যেতিয়া খোপনি উঠিব খুজিছে চাৰেংজনে পাৰলৈ লংগৰডাল দলিয়াই দিলে চিঞৰি থাকে যে এক ফুট বাম মিলেনা, তিন ফুট বাম মিলেনা, তাৰপিছতহে তেওঁ দিহা দিয়ে যে এইবাৰ তুমি লংগৰ পোতা, বৰদলৈৰ বাম মিলেনা, তেওঁ ঠাৱনি পোৱা নাই তাৰমানে। গতিকে সেইবোৰ বহুত হাঁহি উঠা বস্তুৱে আছে, বহুত ক'ব পাৰি। এই নামবোৰে কাকতি উদ্ভাৱিকা শক্তিৰো পৰিচয় দিয়ে। আৰু এই অসমৰ শংকৰদেৱৰ ধৰ্ম ৰক্ষাৰ যুঁজখনত বেজবৰুৱাৰ হৈ বাণীকান্ত কাকতি যিটো শক্তি যোগান ধৰিলে, ডেকা শক্তি, তাতেই বাঁহী প্ৰতিপিকাৰ যুঁজত এটা পক্ষ সমূলি বহি দিলে, তেওঁলোকে বাম মিলে নাই হ'ল। গতিকে মই কৈ থাকিলেতো বহুতেই কথা ক'ব পাৰোঁ। বাণীকান্ত কাকতিৰ ভাৱৰ সৌন্দৰ্য, বিষয়ৰ সৌন্দৰ্য, ভাষা উপস্থাপনৰ সৌন্দৰ্য খুব চমুকৈ মই ক'লোঁ। বাণীকান্ত কাকতিৰ ৰচনাৰ নান্দনিক সৌন্দৰ্য বিশাল বিষয়, নানা শাখা প্ৰশাখাৰে আলোচনা কৰিলে এখন ভাল গৱেষণাৰ বিষয় হ'ব এই বিষয়টো, বাণীকান্ত কাকতিৰ ৰচনাৰ নন্দনতাত্ত্বিক সৌন্দৰ্য। মই তাৰ মাথোন এটা চমুৰ ৰূপৰেখা দাঙি ধৰিলোঁ, কাৰণ যিসকলে বাণীকান্ত কাকতি পঢ়া নাই, অধিক সংখ্যকে নপঢ়াটোৱেই স্বাভাৱিক, আৰু এইটো এনেকুৱা হৈছেই আজিকালি, গতিকে সকলোৱে বুজি নাপাব। মই মাথোন সোৱাদটো দিলোঁ যে সঁচাকৈ বাণীকান্ত কাকতি পঢ়ক, পঢ়িবলৈ অভ্যাস কৰক, অন্ততঃ সাহিত্য আৰু প্ৰেম পঢ়ক, পুৰণি অসমীয়া সাহিত্য পঢ়ক, মাদাৰ গডেছ কামাখ্যা পঢ়ক, বহুত কথা শিকিব, অসমীয়াৰ স্বাভিমানে নতুন জোৰ পাব, নতুন শক্তি পাব। আমি পুৰণি সাহিত্যিকক বাদ দিব নালাগে, তেওঁলোকক আশ্ৰয় কৰিহে আমাৰ নতুন সাহিত্য। গতিকে মই সামৰ ইমানতে আপোনালোকলৈ ধৈৰ্য ধৰি শুনাৰ কাৰণে বহুত ধন্যবাদ, উদ্যোক্তাসকলকো অজস্ৰ ধন্যবাদ মোক আমন্ত্ৰণ কৰাৰ বাবে। আৰু মই খুব সুখী হৈছোঁ যে মই বাণীকান্ত কাকতিক আকৌ বা অধ্যয়ন কৰি নতুনকৈ অনুধাৱন কৰিবলৈ সুযোগ পালোঁ, গতিকে অজস্ৰ ধন্যবাদ।